নমস্কাৰ প্ৰিয় শিক্ষকসকল, মই ডক্টৰ অৰুণিমা বৰা ফ্ৰম ডিচিপ্লিন অফ এডুকেশ্যন কে কে হেণ্ডিক ষ্টেট অ'পেন ইউনিভাৰ্চিটি। মই আজি আপোনালোকৰ আগত যি আমাৰ ইনক্লুচিভ এডুকেশ্যনৰ কোৰ্চটো আপোনালোকৰ আছে সেই সেই অধ্যায়ৰ আমি ব্লক ওৱানৰ ডাইভাৰ্চিটি এণ্ড ইনক্লুজন যোনখন পেপাৰ আছে বিভিন্নতা আৰু অন্তৰ্ভুক্তিকৰণ তাৰ যি অধ্যায় আছে অধ্যায়সমূহ সাধাৰণতে আমি চাৰিটা অধ্যায় আপোনালোকে পাব আৰু সেই চাৰিটা অধ্যায়ৰ ভিতৰত আপোনালোকে ইতিমধ্যে চাগে পাইছেই ডাইভাৰ্চিটি ইন লাৰ্ণাৰ্ছ অৰ্থাৎ যি আপোনালোকে শিক্ষক হিচাপে বিভিন্ন ধৰণৰ সমস্যা এটা শ্ৰেণীকোঠাত সন্মুখীন হয় আৰু সেই সমস্যাসমূহৰ ভিতৰত এটা আহি পৰে ডাইভাৰ্চিটি ইন লাৰ্ণাৰ্ছ অৰ্থাৎ শিক্ষাৰ্থীসকলৰ মাজত বিভিন্নতা। আমি এটা শ্ৰেণীকোঠাত প্ৰত্যেকে আমি চাইক'লজিকেল দৃষ্টিভংগীৰ পৰা যদি চাওঁ ফ্ৰম দ্য পইণ্ট অফ চাইক'লজিকেল ভিউ আমি দেখোঁ যে এটা শ্ৰেণীকোঠাত প্ৰত্যেকজন শিক্ষাৰ্থীয়ে তেওঁলোকে প্ৰত্যেকে বেলেগ বেলেগ আৰু সেইকাৰণে শিক্ষকৰ কাৰণে এটা ইটছ এ বিগ চেলেঞ্জ আমি এটা ডাঙৰ চেলেঞ্জ বুলি আমি ক'ব পাৰোঁ শিক্ষকসকলৰ কাৰণে কাৰণ প্ৰত্যেকজন শিক্ষাৰ্থীকে সমানে গুৰুত্ব প্ৰদান কৰি সমানে আগুৱাই লৈ যাব লাগিব আৰু এই ইনক্লুচিভ এডুকেশ্যনৰ যি কোৰ্চটো তাত আপোনালোকৰ কাৰণে আৰু এটা ডাঙৰ চেলেঞ্জ কিয়নো তাত যি শিক্ষাৰ অন্তৰ্ভুক্তিকৰণ এই অন্তৰ্ভুক্তিকৰণ প্ৰক্ৰিয়াত এনেকুৱা ধৰণৰ আজি শিক্ষাই এনেকুৱা ব্যৱস্থা গ্ৰহণ কৰিছে যে যিসকল ল'ৰা ছোৱালী দ'জ লাৰ্ণাৰ্ছ হু হেভ চাম ডিজেবিলিটিজ আইডাৰ ইট মেণ্টেলি অৰ ফিজিকেলি অৰ্থাৎ কিছুমান অক্ষমতা শাৰীৰিক অক্ষমতা হ'ব পাৰে বা মানসিক অক্ষমতা হ'ব পাৰে এই অক্ষমতাসমূহ থকা শিক্ষাৰ্থীসকলক আজি শিক্ষাই অন্তৰ্ভুক্ত কৰিছে আৰু সেই শিক্ষাৰ্থীসকলে যাতে সাধাৰণ শ্ৰেণীকোঠাত কোনো সংকোচ নোহোৱাকৈ তেওঁলোকে শিক্ষা গ্ৰহণ কৰিব পাৰে তাৰ কাৰণে আজিৰ শিক্ষা ব্যৱস্থাই যথেষ্ট গুৰুত্ব প্ৰদান কৰিছে বিকজ এডুকেশ্যন হেজ বিকম আৱাৰ বাৰ্থ ৰাইট আমাৰ শিক্ষাটো জন্মগত অধিকাৰ সেয়ে আমাৰ যি ইনক্লুচিভ এডুকেশ্যনৰ এই কোৰ্চটো আপোনালোকৰ সেই কোৰ্চৰ যি ব্লক ওৱান তাত আছে আপোনালোকে পাব ডাইভাৰ্চিটি ইন লাৰ্ণাৰ্ছ সেই শিক্ষাৰ্থীসকলৰ বিভিন্ন ধৰণৰ ডিজেবিলিটিজসমূহ অক্ষমতাসমূহৰ বিষয়ে তাৰপাছত লাৰ্ণাৰ্ছ উইথ ডিজেবিলিটিজ অৰ্থাৎ বিভিন্ন ধৰণৰ অক্ষমতাসমূহ থকা বিভিন্ন ধৰণৰ শিক্ষাৰ্থীসকল তাৰপাছতে বেৰিয়াৰ্ছ ইন লাৰ্ণাৰ্ছ অৰ্থাৎ এই অক্ষমতাসমূহ থকাৰ কাৰণে শিক্ষা গ্ৰহণ প্ৰক্ৰিয়াত কেতবোৰ বাধা আহিব পাৰে শিক্ষাৰ্থীসকলৰ ক্ষেত্ৰত সেয়ে শিক্ষক হিচাপে আপোনাৰ দায়িত্ব আপোনাৰ কৰ্তব্য সেই বাধাসমূহ গম পোৱাটো আৰু সেই বাধাসমূহ আঁতৰাই কেনেকৈ শিক্ষাৰ লক্ষ্যসমূহ আমি পূৰণ কৰিব পাৰিম সেই সম্পৰ্কে আপুনি সচেতন হোৱাটো আৰু আপোনালোকৰ এই ব্লকত আপোনালোকে পাব আৰু এটা অধ্যায় ইনক্লুচিভ প্ৰেক্টিচেছ ইন এডুকেশ্যন অৰ্থাৎ এই শিক্ষাৰ এনেকুৱা ধৰণৰ যি অক্ষমভাৱে শাৰীৰিকভাৱে অক্ষম বা মানসিকভাৱে অক্ষম শিশুসকল শিক্ষাৰ্থীসকল তেওঁলোকৰ কাৰণে শিক্ষা ব্যৱস্থাত কেনেকুৱা ধৰণৰ প্লেন পলিচিজ বা কেনেকুৱা ধৰণৰ ব্যৱস্থা প্ৰদান কৰিছে সেই সম্পৰ্কে আপোনালোকে ব্লক ওৱানত আপোনালোকে পাব কিন্তু আজি মই আপোনালোকৰ লগত আলোচনা কৰিম এটা অধ্যায় সেইটো তিনি নম্বৰ অধ্যায়টো আৰু সেই অধ্যায়টো হৈছে বেৰিয়াৰ্ছ ইন লাৰ্ণাৰ্ছ অৰ্থাৎ যি মই আগতেও কৈছোঁ যে আমাৰ যি এই কোৰ্চটো ইনক্লুচিভ এডুকেশ্যন অন্তৰ্ভুক্তিকৰণ শিক্ষা এই কোৰ্চটোৰ প্ৰধান আমাৰ লক্ষ্যসমূহ হৈছে যে যিসকল বিশেষভাৱে অক্ষম শিক্ষাৰ্থী সেই শিক্ষাৰ্থীসকলক আমি কেনেদৰে আমি সুবিধা
প্ৰদান কৰিব পাৰোঁ শিক্ষাৰ ক্ষেত্ৰত। সেয়ে আমি শিক্ষক হিচাপে, আপোনালোক শিক্ষক হিচাপে এনেকুৱা ধৰণৰ সমস্যা যদি শ্ৰেণীকোঠাত আপুনি পায়, তেতিয়াহ'লে আপুনি কি ধৰণে তাৰ যি বেৰিয়াৰ্ছ অৰ্থাৎ বাধাসমূহ আঁতৰাই সেই শিক্ষাৰ্থীসকলক প্ৰকৃত শিক্ষা প্ৰদান কৰিব বা শিক্ষাৰ লক্ষ্যসমূহ পূৰণৰ ক্ষেত্ৰত আপুনি কেনেদৰে গুৰুত্ব দিব, কেনেদৰে সাধাৰণ ল'ৰা ছোৱালীৰ সৈতে সিহঁতক আগুৱাই নিব, দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট। এইটো আটাইতকৈ গুৰুত্বপূৰ্ণ কথা। গতিকে মই ভাবোঁ এইটো অধ্যায় আপোনালোকৰ কাৰণে অতিকৈ গুৰুত্বপূৰ্ণ আৰু আজিৰ আমি আলোচনা কৰিব লগা আলোচনাৰ বিষয়বস্তু হৈছে, আমি চমুকৈ এই আলোচনা কৰিম। তাৰ ভিতৰত আজিৰ আলোচনাত আমাৰ আহিব কনচেপ্ট অফ বেৰিয়াৰ্ছ ইন লাৰ্ণিং, অৰ্থাৎ শিকনৰ ক্ষেত্ৰত যি বাধা এই ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে, অৰ্থাৎ শাৰীৰিকভাৱে বা মানসিকভাৱে অক্ষম ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে যি শিক্ষাৰ ক্ষেত্ৰত বা শিকনৰ ক্ষেত্ৰত তেওঁলোকৰ কেতবোৰ বাধা আহি পৰে, সেই বাধানো কি, সেই বাধা সম্পৰ্কে এটা চমু ধাৰণা, আৰু লগতে আমি আৰু এটা ইম্পৰ্টেণ্ট পইণ্ট উইল ডিছকাছ, এণ্ড দেট ইজ ডিফাৰেণ্ট ফিজিকেল বেৰিয়াৰ্ছ ইন লাৰ্ণিং, অৰ্থাৎ যে শিক্ষাৰ ক্ষেত্ৰত বিশেষভাৱে অক্ষম শিক্ষাৰ্থীসকলৰ শিক্ষাৰ ক্ষেত্ৰত কি কি ধৰণৰ ফিজিকেল বেৰিয়াৰ্ছ আছে সেই সম্পৰ্কে আমি আলোচনা কৰিম। সেয়া আহক আমি আজিৰ আলোচনাৰ বিষয়বস্তুসমূহলৈ আগবাঢ়োঁ। প্ৰথমতে আমি জানিম ৱাট ইজ বেৰিয়াৰ্ছ ইন লাৰ্ণিং, অৰ্থাৎ যি বাধা শিকনৰ ক্ষেত্ৰত, যি বাধা, সেই বাধা মানেনো কি। দিছ ইজ দ্য বেৰিয়াৰ্ছ ইজ জেনেৰেলি টেম্পৰেৰি অৰ পাৰ্মানেণ্ট ফেক্টৰ conditions or situation that obstruct or impedes academic progress resulting in mild to severe effects, অৰ্থাৎ কেতবোৰ স্থায়ী বা অস্থায়ী কিছুমান ফেক্টৰ বা কিছুমান পৰিৱেশ বা কিছুমান চিটুৱেশ্যন, সেইসমূহে শিক্ষাৰ্থীসকলক যি একাডেমিক প্ৰগ্ৰেছ, শিক্ষাৰ ক্ষেত্ৰত যি উন্নতি, সেই ক্ষেত্ৰত আংশিকভাৱে বা বেছিকৈ বাধা আৰোপ কৰিব পাৰে। অৰ্থাৎ আমি ইতিমধ্যে গম পাইছোঁ যে যিসকল শাৰীৰিক বা মানসিকভাৱে অক্ষম শিক্ষাৰ্থী, তেওঁলোক সাধাৰণ শিক্ষাৰ্থীসকলতকৈ তেওঁলোক বেলেগ। হয়তো তেওঁলোকক বেছি ইণ্ডিভিজুৱেল কেয়াৰ, অৰ্থাৎ ব্যক্তিগতভাৱে তেওঁলোকক বেছিকৈ আমি কেয়াৰ ল'ব লাগিব, বেছিকৈ যত্ন ল'ব লাগিব, উইথ লাভ, উইথ চিম্পেথি, উইথ কেয়াৰ উই হেভ টু নাৰিছ দেম, অৰ্থাৎ মৰম আমি কেয়াৰ কৰি তেওঁলোকক সেই শিক্ষা পৰিৱেশটোত সিহঁতে যাতে ভালদৰে এডজাষ্ট হ'ব পাৰে, সিহঁতে সমাযোজন কৰিব পাৰে, তাৰ কাৰণে আমি শিক্ষক হিচাপে, আপোনালোক শিক্ষক হিচাপে প্ৰথমে সেই কথাত সতৰ্ক হ'ব লাগিব, সজাগ হ'ব লাগিব। ইউ শ্বুড বি কনচিয়াছ এবাউট দেট। সেইকাৰণে আমি যিবোৰ ফেক্টৰে পৰিপূৰকে বা যি পৰিৱেশে সিহঁতৰ সেই গতানুগতিক শিক্ষা গ্ৰহণ কৰাৰ মাজত কিছুমান সমস্যা আনি দিয়ে, সেই সমস্যাবোৰক আমি ক'ব পাৰোঁ যে বাধা, বেৰিয়াৰ্ছ। কাৰণ অলৰেডি তেওঁলোকৰ শাৰীৰিক মানসিক সমস্যা আছেই, আমি তেওঁলোক শাৰীৰিকভাৱে বা মানসিকভাৱে অক্ষম বুলি সমাজৰ পৰা আঁতৰাই দিব নোৱাৰোঁ, আমি আমাৰ সমাজত তেওঁলোকক লৈ আগবাঢ়িব লাগিব, তেওঁলোকেও আগবাঢ়িব লাগিব, তেওঁলোকৰো কিছুমান কেলিবাৰ আছে, তেওঁলোকৰো কিছুমান কেপেবিলিটিজ আছে, তেওঁলোকৰো কিছুমান এবিলিটিজ আছে। আপোনালোকে ফৰ এক্সাম্পল, আপোনালোকে দেখা পাইছে কেতিয়াবা দেখিবলৈ পোৱা যায় যে হাত ভৰি একো নাই কিন্তু ইমান ধুনীয়াকৈ ড্ৰয়িং কৰে, বা তেওঁ বিভিন্ন এক্টিভিটি কৰিব পাৰে,
হয়নে? গতিকে তেওঁলোকৰ মাজতো কিছুমান ক্ষমতা থাকে, এবিলিটিজ, কেপাচিটিজ। আমি মনোবৈজ্ঞানিক দিশৰ পৰা যদি চাওঁ, ফ্ৰম দ্য চাইকলজিকেল ভিউ পইণ্ট, উইল চি ডেট এভৰি ইণ্ডিভিজুৱেল বৰ্ণ উইথ চাম এবিলিটিজ, কেপেবিলিটিজ, ইউনিক কোৱালিটিজ কিছুমান। আমি সেই গুণসমূহ লৈ প্ৰত্যেকজন শিশুৱেই জন্ম হয়। সেইকাৰণে তেওঁলোক শাৰীৰিকভাৱে কিছু অক্ষম হ'ব পাৰে, বা তেওঁলোক আমাৰ যিখিনি নৰ্মেল ল'ৰা ছোৱালী বা নৰ্মেল ইণ্ডিভিজুৱেল তাতকৈ অলপমান বেলেগ ধৰণৰ হ'ব পাৰে। সেইবুলি আমি সমাজৰ পৰা তেওঁলোকক আঁতৰাই দিব নোৱাৰোঁ, শিক্ষা ব্যৱস্থাই তেওঁলোকক আঁতৰাই দিব নোৱাৰে, বা আপুনি মাক দেউতাক হিচাপেও আপুনি তেওঁলোকক কি পেলাই দিব নেকি, পেলাই দিব নোৱাৰে। সেইকাৰণে আমি তেওঁলোকক আগুৱাই লৈ যোৱাৰ ওৱান অফ দ্য গ্ৰেটেষ্ট ইনষ্ট্ৰুমেণ্ট ইজ এডুকেশ্যন। শিক্ষাই হৈছে আটাইতকৈ ডাঙৰ আহিলা, আৰু সেইকাৰণে আজিৰ শিক্ষা ব্যৱস্থাই তেওঁলোকক আদৰি লৈছে, তেওঁলোকক অন্তৰ্ভুক্ত কৰিছে, যাতে তেওঁলোকে, সেই শিশুসকলে কিছুমান ইনফেৰিয়ৰিটি কমপ্লেক্স নাহে, হীনমন্যতাত নুভোগে। তাৰ কাৰণে সাধাৰণ শিশুৰ লগতে যি নৰ্মেল ক্লাছৰুম, তাতে তেওঁলোকৰ অন্তৰ্ভুক্ত কৰিছে, তেওঁলোকক শিক্ষা ল'বলৈ দিছে, তেওঁলোকক সুবিধা প্ৰদান কৰিছে। কিন্তু যেতিয়া সেই শিশুসকলৰ লগত এই অক্ষম শিশুসকলক অন্তৰ্ভুক্ত কৰিছে, সেই ক্ষেত্ৰত ইট ইজ নৰ্মেল দেট মেনি মোৰ বেৰিয়াৰ্ছ উইল কাম। এইটো আহিবই, বাধা আহিবই, কিন্তু বাধা আহিছে বুলি আপুনি শিক্ষক হিচাপে আপুনি সজাগ হ'ব লাগিব। আপুনি সমাজৰ এজন সজাগ ব্যক্তি হিচাপে সেইসমূহৰ বিষয়ে, সেইসমূহ আঁতৰোৱাৰ ক্ষেত্ৰত আপুনি আগবাঢ়ি যাব লাগিব। বাধা আহিল বুলি আমি হাত সাৱতি বহি থাকিলে নহ'ব, কাৰণ আমি তেওঁলোকক শিক্ষা দিব লাগিব, তেওঁলোকৰ যি ইনাৰ কোৱালিটিজ সেইবোৰক আমি উলিয়াই দিব লাগিব, আৰু তেওঁলোকক সমানে লৈ যাব লাগিব। তেওঁলোক যে অক্ষম, ডিজেবল, দে শ্বুড নট ফিল লাইক ডেট, দে শ্বুড নট ফিল ইনফেৰিয়ৰিটি কমপ্লেক্স এজ ৱেল। সেইকাৰণে আমি প্ৰথমতে এই বাধাসমূহ, এই বাধা বুলিলেনো কি সেইটো আমি জানি ল'ব লাগিব। অৰ্থাৎ বাধাত হৈছে, বেৰিয়াৰ্ছ হৈছে যে শিক্ষণৰ ক্ষেত্ৰত যি পৰিৱেশে, যি সমস্যাই, যি চিটুৱেশ্যনে, যি কণ্ডিশ্যনে এই ক্ষেত্ৰত কিছুমান আংশিকভাৱে বা স্থায়ীভাৱে তেওঁলোকক শিকণত সমস্যাৰ সৃষ্টি কৰে, সেইসমূহেই আমি শিকণৰ ক্ষেত্ৰত বাধা বুলি ক'ব পাৰোঁ, বেৰিয়াৰ্ছ ইন লাৰ্ণিং। তাৰপাছত হু WHO ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যনে বেৰিয়াৰ সম্পৰ্কে কৈছে যে ফেক্টৰ্ছ ইন এ পাৰ্চনছ এনভাইৰনমেণ্ট দেট থ্ৰু দেয়াৰ এবচেঞ্চ অৰ প্ৰেজেঞ্চ লিমিট ফাংচনিং এণ্ড ক্ৰিয়েট ডিজেবিলিটি। সেই বাধাসমূহে সেই ডিজেবল মানুহখিনিক, অক্ষম মানুহখিনিক আৰু অক্ষম কৰি তোলে। আৰু সেইকাৰণে আমি শিক্ষক হিচাপে আমাৰ কৰ্তব্য হৈছে আমি বাধা আঁতৰাই আমি তেওঁলোকক আগুৱাই লৈ যাব লাগিব। সেইকাৰণে আমি আঁতৰোৱাৰ আগতে আমি প্ৰথমতে জানিব লাগিব সেই বাধাসমূহ কি কি। সাধাৰণতে প্ৰধান বেৰিয়াৰ্ছ, দ্য মেইন বেৰিয়াৰ্ছ আৰ ফিজিকেল বেৰিয়াৰ্ছ, শাৰীৰিকভাৱে কিছুমান ক্ষেত্ৰত কিছুমান বাধা আহিব পাৰে, বা চাইক'লজিকেল বেৰিয়াৰ্ছ, মনোবৈজ্ঞানিক ফালৰ পৰাও কিছুমান বাধা আহিব পাৰে। তাৰপাছত ছ'চিঅ' কালচাৰেল, সমাজ সংস্কৃতি, সেই দিশৰ পৰাও কেতবোৰ বাধা আহিব পাৰে। ইনষ্ট্ৰাকশ্যনেল, নিৰ্দেশনা, শিক্ষকে নিৰ্দেশনা দিয়াৰ ক্ষেত্ৰত কিছুমান বাধা আহিব পাৰে। আৰু ইনষ্টিটিউশ্যনেল, অৰ্থাৎ যিখন শিক্ষানুষ্ঠানত তেওঁলোকে শিক্ষা গ্ৰহণ কৰিছে, সেই শিক্ষানুষ্ঠানসমূহৰ পৰাও কিছুমান আমাৰ বাধা আহিব পাৰে তেওঁলোকৰ শিকণৰ ক্ষেত্ৰত। সেয়ে দ্য বেৰিয়াৰ্ছ আৰ কেটেগৰাইজ লাইক দিছ ফৰ আৱাৰ বেটাৰ আণ্ডাৰষ্টেণ্ডিং এজ এ টিচাৰ্ছ। এতিয়া আমি এই আলোচনাৰ পিছৰ অংশ, যি মই কৈছিলোঁ যে ফিজিকেল বেৰিয়াৰ্ছ, অৰ্থাৎ শাৰীৰিক কিছুমান, শাৰীৰিক দিশৰ কিছুমান বাধা, এখন এডুকেশ্যনেল ইনষ্টিটিউশ্যনৰ সেই সময়ৰ পৰিৱেশ সম্পৰ্কীয় কিছুমান বাধা থাকিব পাৰে, ফিজিকেল বেৰিয়াৰ্ছ থাকিব পাৰে। সেইসমূহ হয় যে ডিজাইন অফ এ বিল্ডিং, ষ্টেয়াৰ্ছ অৰ ডোৰিজ। ধৰক কিছুমান মানুহ শাৰীৰিকভাৱে অক্ষম, হাত এখন বেয়া, ভৰি এখন বেয়া, বা তেওঁ ভালদৰে খোজকাঢ়িব নোৱাৰে। সেই অৱস্থাত যদি আমি ষ্টেপবোৰ ওপৰলৈ উঠি যোৱা ভালদৰে ব্যৱস্থা নকৰোঁ, তেতিয়াহ'লে তেওঁলোকে সেই ক্ষেত্ৰত বাধা পাব পাৰে, বা
বা লেআউট অফ ৰুমছ, ৰুমৰ কিছুমান ষ্ট্ৰাকচাৰেল কিছুমান ডিফেক্ট থাকিব পাৰে তেওঁলোকৰ কাৰণে, ধৰক কিছুমান কেনেকুৱা ধৰণৰ চকুৰে অলপ কমকৈ দেখা পায়, তেতিয়াহ'লে তেওঁ যি শিক্ষকে বুজাব, বৰ্ডত বুজাব বা ভিজিবিলিটিত, বা যদি তেওঁ দূৰত যায় তেতিয়াহ'লে এটা প্ৰব্লেম হ'ব পাৰে, সেইখিনি আমি চাব লাগিব। তাৰপাছত নেৰ' ছাইড ৱাক্স অৰ ডোৰৱেছে কৰিডৰ কিছুমানত বা ৰুমৰ পৰা ওলাই যোৱা ৰাস্তাটো কিছুমান যদি হুইল চেয়াৰত যায় তেতিয়াহ'লে সেই ক্ষেত্ৰত যদি ঠেক হয় ৰাস্তা, সেই ক্ষেত্ৰত তেওঁলোকৰ অসুবিধা হ'ব পাৰে, বা কিছুমান যদি চাপৰ হয় বা তেওঁলোকৰ কিছুমান ধৰক শাৰীৰিক বিভিন্ন ধৰণৰ অক্ষমতাৰ কাৰণে চাপৰ জেগাত বা বেছি ওখ জেগাত তেওঁ বহিব নোৱাৰিব পাৰে, সেই তেওঁলোকৰ কাৰণে বহাৰ ব্যৱস্থা কৰিব। সেই ব্যৱস্থাটো ভাল হৈছেনে নাই, দে আৰ ফিলিং কমফৰ্টেবল অৰ নট, সেই ব্যৱস্থাটো শিক্ষকে আমি চকু দিব লাগিব। তাৰপিছত প'ৰ লাইটিং, কিছুমান ধৰক ৱেল ভেণ্টিলেটৰ নাথাকিব পাৰে বা যি পোহৰৰ ব্যৱস্থা ভালদৰে নাথাকিব পাৰে, সেই ক্ষেত্ৰতো তেওঁলোকৰ কিছুমান অক্ষমতাৰ কাৰণে অসুবিধা পাব পাৰে। তাৰপাছতে ড'ৰ নবছ আৰ ডিফিকাল্ট টু গ্ৰেপছ, মানে কিছুমান ধৰক দৰ্জা ভালদৰে খুলিব নোৱাৰিব পাৰে, সেই ক্ষেত্ৰত তেওঁলোকৰ কিছুমান অসুবিধা আহিব পাৰে। বা ট্ৰেন্সপৰ্টেশ্যন বেৰিয়াৰ্ছ, অহা যোৱা যি কমিউনিকেশ্যন বেৰিয়াৰ্ছ, কাৰণ তেওঁলোকে যদি খোজকাঢ়িব নোৱাৰে বা বেলেগ ধৰণৰ কিছুমান অসুবিধা থাকে তেতিয়াহ'লে তেওঁলোকৰ সেই যাতায়াতৰ সুগম ব্যৱস্থাটো থাকিব লাগিব টুৱাৰ্ডছ দ্য এডুকেশ্যনেল ইনষ্টিটিউশ্যন, কাৰণ এটা ডাঙৰ বেৰিয়াৰ। সেই যদি সুগম ব্যৱস্থা নাথাকে তেওঁলোকে অহা যোৱাত সদায় কষ্ট পায়, তেতিয়াও এটা তেওঁলোকৰ কাৰণে এটা ডাঙৰ সমস্যা, চিন্তনীয় সমস্যা, আৰু তাৰ কাৰণে তেওঁলোকে ইনফেৰিয়ৰিটি কমপ্লেক্সতো ভুগিব পাৰে, কাৰণ দেখিছে যে নৰ্মেল যিখিনি ল'ৰা ছোৱালী স্কুললৈ আহিছে গৈছে তেওঁলোকৰ, কিন্তু তেওঁলোকৰ সেই নৰ্মেল এক্টিভিটিটোত তেওঁলোকে কিছুমান প্ৰব্লেম পাইছে। সেইকাৰণে ট্ৰেন্সপৰ্টেশ্যনটো, কমিউনিকেশ্যনটো তাৰ কাৰণে সুগম হ'ব লাগে। এইখিনি আমি পাইছোঁ যে ফিজিকেল বেৰিয়াৰ্ছ। এতিয়া আহিব, আমি অকল বেৰিয়াৰ্ছখিনি জানিলেই নহ'ব, বাধাখিনি জানিলেই নহ'ব, সমস্যাখিনি জানিলেই নহ'ব। সমস্যাখিনি জানিলোঁ, কিন্তু আমি চিন্তা কৰিব লাগিব, আমি সমাজৰ সচেতন ব্যক্তি হিচাপে চিন্তা কৰিব লাগিব যে সেই সমস্যাসমূহ আমি কেনেদৰে নোহোৱা কৰিব পাৰোঁ। কাৰণ আমি সমস্যা লৈ যদি হাত সাৱতি বহি থাকোঁ সমস্যাৰ সমাধান নহ'ব, সেয়ে আমি আগুৱাই যাব লাগিব। আগুৱাই গৈ কেনেদৰে আমি সমাধান কৰিম, বাট উইল বি দ্য চলিউশ্যন অফ দোজ প্ৰব্লেমছ, অফ দোজ বেৰিয়াৰ্ছ, ৰিগাৰ্ডিং দোজ বেৰিয়াৰ্ছ উই শ্বুড গ' ফৰৱাৰ্ড। তাৰ কাৰণে এতিয়া আমি কি কৰিব পাৰোঁ, যে টু ৰিজাৰ্ভ ছিটছ ফৰ লাৰ্ণাৰ্ছ উইথ ডিচেবিলিটিজ, আমি তেওঁলোকৰ কাৰণে এনেকুৱা বহাৰ ব্যৱস্থা, ৰিজাৰ্ভেশ্যন কিছুমান ছিট আমি ৰাখিব পাৰোঁ বিদ্যালয়ত বা অথৰিটিক, সেইটো ক'ব পাৰোঁ, আমি কাণ চুৱাব পাৰোঁ এডমিনিষ্ট্ৰেটৰৰ, সেইটো আমাৰ দায়িত্ব। তাৰপাছত টু মেক লাইট এডজাষ্টমেণ্ট ইন দ্য ক্লাছৰুম, যাতে সেই ক্লাছৰুমত ৱেল ভেণ্টিলেটেড হয় বা লাইটৰ সু ব্যৱস্থা থাকে, দূৰৰ পৰাও বৰ্ড দেখা পায়, বা হোৱাইট বৰ্ড ইউজ কৰিছোঁ যদিও সেইখিনি দূৰৰ পৰা দেখা পাব লাগিব, ওচৰত বহাখিনিও দেখা পাব লাগিব, ছাইডত বহাখিনিও দেখা পাব লাগিব, প্ৰত্যেকেই কৰ্ণাৰত বহাখিনিও আমি দেখা পাব লাগিব। টু টাৰ্ণ অফ এনি কাইণ্ড অফ নইজ মেচিনেৰী, ওচৰত যদি এনেকুৱা ধৰণৰ বিৰাট জোৰত শব্দ কৰা কিছুমান এনেকুৱা মেচিনেৰী থাকে, সেইবোৰ আমি আঁতৰাব লাগিব। ইউজ অফ মাইক্ৰ'ফোন, আৰু যদি ক্লাছৰুমটো ডাঙৰ হয়, ল'ৰা ছোৱালী 10 জন আছে, 15 জন আছে, ইটছ অ'কে, যদি ক্লাছৰুমটো ডাঙৰ হৈছে প্ৰত্যেকেই কিছুমানে শিক্ষকৰ মাত নুশুনিবও পাৰে, সেইকাৰণে প্ৰত্যেকেই যদি শুনা পায় তাৰ কাৰণে ইউজ অফ মাইক্ৰ'ফোন, এইটো ইট ইজ ভেৰি এচেঞ্চিয়েল। তাৰপাছতে কি হ'ব, যে টু মেক এৰেঞ্জমেণ্ট টু মিট এ লাৰ্ণাৰ ইন অল্টাৰনেট লোকেশ্যন, কিছুমান অল্টাৰনেট লোকেশ্যনত তেওঁলোকৰ কাৰণে কিছুমান এৰেঞ্জমেণ্ট থাকিব লাগে, বিশেষভাৱে অক্ষম শিক্ষাৰ্থীসকলৰ কাৰণে। বা চেঞ্জিং অফ দ্য ক্লাছৰুম, কিবা যদি এটা ক্লাছৰুমত তেওঁলোকে কিবা অসুবিধা পাইছে, সেই অসুবিধাখিনিৰ আমি গম লৈ বাট টাইপ অফ প্ৰব্লেমছ দে আৰ ফেচিং, তাৰ কাৰণে আমি বেলেগ এটা ক্লাছৰুমলৈ, বেলেগ এটা শ্ৰেণীকোঠালৈ আমি তেওঁলোকক লৈ যাব পাৰোঁ, শ্ৰেণীকোঠাটোত য'ত তেওঁলোকে সুবিধা পায় সেইমতে আমি উই কেন এৰেঞ্জ। ছ' দিজ আৰ অল এবাউট দ্য বেৰিয়াৰ্ছ ইন লাৰ্ণিং এণ্ড physical barriers, what is physical barriers in learning and what will be the solution for those physical barriers in learning so that every learner can go and can go forward by taking, by fulfilling the aims of education. So
থ্যাংক ইউ।